হেল্ল' ফ্ৰেণ্ডছ, মই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। লো উপঙাৰ পৰা তৰল ধাতুটো কি? পাৰা। কোনবিধ এচিড মিশ্ৰণে সোণক গলাব পাৰে? হাইড্ৰক্লৰিক এচিড আৰু নাইট্ৰিক এচিডৰ মিশ্ৰণে। আটাইতকৈ বিষাক্ত মৌল পদাৰ্থবিধৰ নাম কি? প্লুটোনিয়াম। গিবছাইটৰ সংকেত কি? Al2O3। Al3H2O। চাবোন কি? চাবোন হ'ল ফেটি এচিডৰ এষ্টাৰ। কোন ধাতুৰ দ্ৰৱণাংক আটাইতকৈ বেছি? টাংষ্টেন 341 ডিগ্ৰী চেণ্টিগ্ৰেড। থাইৰক্সিনৰ অভাৱৰ হেতু শিশুৰ কি ৰোগ হ'ব পাৰে? প্ৰটিনিজম। ইলেক্ট্ৰলাইটিক চেল বুলিলে কি? বৈদ্যুতিক শক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তন কৰা চেলক ইলেক্ট্ৰলাইটিক চেল বোলে। ট্ৰফিলজি কি? অন্ধত্ব বিষয়ত অধ্যয়ন কৰা। হাইড্ৰজেন বোমাৰ জনক কোন? এডৱাৰ্ড টেলৰ। কোন খনিজ পদাৰ্থৰ পৰা মেডাম কিউৰিয়ে ৰেডিয়াম আৱিষ্কাৰ কৰিছিল? পিচপেণ্ড। দ্ৰৱৰ দুটা অংশ কি কি? দ্ৰৱ আৰু দ্ৰাৱক। অক্সিজেনৰ স্ফুটনাংকন কিমান? -183 ডিগ্ৰী। কাৰ্টোগ্ৰাফি কি? মেপ তৈয়াৰ কৰা প্ৰণালী। উৎকৃষ্ট ধৰণৰ কয়লাবিধৰ নাম কি? এন্থ্ৰচাইটিক। ফটোগ্ৰাফিক প্লেটত কি থাকে? চিলভাৰ হেলাইট। লাফিং গেছ কি? নাইট্ৰেছ অক্সাইড। জাৰ্মান চিলভাৰ কিহৰ কিহৰ সংকৰ ধাতু? কপাৰ, জিংক, নিকেল। আজিলৈ ইমানেই, ধন্যবাদ।